নমস্কাৰ গুড মৰ্ণিং সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম তো বন্ধু বান্ধৱীসকল যিসকল বন্ধুবৰ্গই অসম পুলিচৰ ইণ্টাৰভিউৰ বাবে ৰখি আছে সেইসকলৰ বাবে খুবেই এটা ভাল খবৰ ফাইনেলি ইণ্টাৰভিউ তাৰিখটো ঘোষণা কৰিছে ডেটটো কেতিয়া হ'ব পাৰে ত' ডেট ঘোষণা কৰিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰে ত' সকলোৱে যিহেতু সাজু হৈ থাকক কেতিয়া ন'টিছ আহে তাৰ কোনো ঠিক নাই ত' আপোনালোকে সকলোৱে ৰেডি হৈ থাকক যাতে ইণ্টাৰভিউ আহিলেই আপোনালোকে দিব পাৰে ত' আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰে ঘোষণা কৰিছে যে অসম পুলিচৰ এ বি বি কনষ্টেবল বা যিখিনি অসম পুলিচৰ ইণ্টাৰভিউ হ'ব লগা আছে সেই ইণ্টাৰভিউখিনি কেতিয়াকৈ অনুষ্ঠিত হ'ব তো তাৰ ওপৰত মন্তব্য আগবঢ়াইছে ত' এইটো ভিডিঅ'ত আপোনালোকক শুনাম ত' আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চালে সকলোবিলাক জানিব পাৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ বাবে দিব চেষ্টা কৰোঁ ত' আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'লেও সকলোবিলাক ভিডিঅ' পাব পাব তো সেইকাৰণে ছাবস্ক্ৰাইব কৰিব ত' বোলোক আজি আমাৰ অসম মুখ্যমন্ত্ৰী ছাৰৰ মন্তব্যটো শুনো আৰু যিসকলে প্ৰেক্টিছ কৰা নাই তেতিয়া সেইসকলৰ বাবে খুবেই এইখিনি ভাল সময় আছে ত' এতিয়া প্ৰেক্টিচ কৰিলে আপোনালোকে পাৰ্ফেক্ট দিব পাৰিব বা আপোনালোকে যিমান ভাবিছে সিমান নম্বৰ পাব ফিজিকেলত ত' আপোনালোকে এতিয়াও প্ৰেক্টিচ কৰক বহুখিনি সময় আছে ত' আমাৰ অসমৰ মুখ্যমন্ত্ৰী মন্তব্যটো শুনক ৰেডি হৈ আছে ত' বন্ধু বান্ধৱীসকল আমাৰ অসমৰ মুখ্য উপস্থা আৰু মন্ত্ৰী উপস্থি শুনিলে আৰু তেখেতে স্পষ্টভাৱে কৈছে যে জুন মাহত পৰীক্ষাটো হ'ব এতিয়া বহুতৰ মাজত এটা কুৱেশ্যন আহিব যে পৰীক্ষা মানে ফাৰ্ষ্ট ফিজিকেল টেষ্টৰ পৰীক্ষাটো নে নে ৰিটাৰ্ণ টেষ্টত পৰীক্ষাটো হ'ব তাৰ ওপৰত বহুতে কনফিউজ হ'ব তো ইয়াত কোনো ধৰণৰ ইয়াৰ ওপৰত ঘোষণা কৰা নাই যে ফিজিকেল ফাৰ্ষ্ট হ'বনে ৰিটাৰ্ণ ফাৰ্ষ্ট হ'ব ত' মই ভাবোঁ দুয়োটাতে আপোনালোকে প্ৰিপেয়াৰচন কৰাটো ভাল হ'ব কিয়নো দুটাতে আপোনালোকে যদি প্ৰিপেয়েশ্যন কৰি থয় তেতিয়াহ'লে ফিজিকেল যদি আগত হয় তেতিয়াহ'লে ফিজিকেলটোত আপোনালোকে নিশ্চয় ইচ্ছামতে ফিজিকেল মাৰ্কছ পাব পাৰিব আৰু যদিহে আপোনালোকৰ ৰিটাৰ্ণ হয় তেতিয়াহ'লে ৰিটাৰ্ণটো আপোনালোকে ইচ্ছা অনুযায়ী মাৰ্কছ পাব পাৰিব তো দুটা যদি প্ৰিপেয়েচন কৰি থাকে আপোনালোকৰ নিজৰভাৱে পজিটিভ হয় ত' ত' আজি ভিডিঅ'টো ইমানেই আছিল ত' যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব যদি চেনেলটি ছাবস্ক্ৰাইব হয়নে তেতিয়াহ'লে এনেধৰণৰ ইনফৰ্মেশ্যনখিনি সদায় লাভ কৰিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ এই ভিডিঅ'টি শ্বেয়াৰ কৰিব ত' আজিৰ ইমানেই আছিল নমস্কাৰ জয়ম